পুৱাই মৰিগাঁৱৰ দীঘলবড়িত সংঘটিত হ'ল এক শোকাবহ ঘটনা। ধুমুহাত অটোৰ ওপৰত গছ উভালি পৰি এজন ছাত্ৰৰ মৃত্যু। কলেজলৈ গৈ থকা অৱস্থাত গছ পৰি মৃত্যু হয় কৌশিক আম্ফি নামৰ ছাত্ৰজনৰ। ৰেমলে ললে ছাত্ৰৰ প্ৰাণ। মঙলবাৰৰ পুৱাই ৰাজ্যৰ সবাতোকৈ মৰ্মান্তিক ঘটনাটো ঘটিল মৰিগাঁও জিলাত। কলেজলৈ বুলি ওলাই যাওঁতেই অটোৰ ভিতৰত থকা ছাত্ৰৰ ওপৰত হেঁচি ধৰিলে ধুমুহাত উভলা গছে। এই শোকাবহ ঘটনাত প্ৰাণ হেৰুৱালে মৰিগাঁৱৰ ধূপগুৰিৰ কৌশিক বৰদলৈ আম্ফি নামৰ একাদশ শ্ৰেণীৰ ছাত্ৰগৰাকীয়ে। ছাত্ৰগৰাকীৰ মৃত্যুৰ লগে লগে শোকত ভাঙি পৰিছে পৰিয়াল। এইখনেই সেই অভিশপ্ত অটো য'ত বহি আছিল সোতৰ বছৰীয়া কৌশিক বৰদলৈ। ৰাজ্যৰ আন প্ৰান্তৰ লগতে মৰিগাঁৱতো চলিছিল ৰেমলৰ ঘূৰ্ণী তাণ্ডৱ। গুৰুকুল মহাবিদ্যালয়লৈ বুলি এখন অটো ৰিক্সাৰে গৈ থকা অৱস্থাত মৰিগাঁও দীঘলবড়িত এডাল গছ পৰি মৃত্যু হয় কৌশিকৰ। এই ঘটনাত গভীৰ দুখ প্ৰকাশ কৰি শোকসন্তপ্ত পৰিয়ালটোৰ কাষত থিয় হয় মৰিগাঁও জিলাৰ আয়ুক্ত দেৱাশীষ শৰ্মা। অত্যন্ত দুখৰ কথা যে আমি কৌশিক বৰদলৈ আমচিক আমি হেৰুৱাবলগীয়া হ'ল। ৰাতিপুৱা তেওঁ অটো এখনত উঠি তেওঁ স্কুললৈ আহিছিলে, ৰাস্তা ব্লক হোৱা দেখি পেলাই অটোখন ৰৈছিলে, তেন্তে গছ এজোপা উঘালি আহি পেলাই পৰিলেহি। আমি শোকসন্তপ্ত পৰিয়াললৈ আমাৰ সমবেদনা জনাইছোঁ আৰু আজিৰ দিনটোত মই কি ক'ম, অত্যন্ত দুখৰ কথা। মই মৰিগাঁও জিলাৰ সকলোলৈকে আহ্বান জনাব বিচাৰিছোঁ যে অলাগতিয়ালকৈ যাতে আজি পৰাপক্ষত ঘৰৰ পৰা যাতে কোনো ওলাই নাহে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো সামাজিক মাধ্যমযোগে ঘটনাৰ শোক প্ৰকাশ কৰে। মৰিগাঁও অসামৰিক চিকিৎসালয়ৰ মৰ্গত উপস্থিত হৈ জিলা আয়ুক্তগৰাকীয়ে পৰিস্থিতি তদাৰক কৰাৰ লগতে পৰিয়ালটোৰ সহায়ৰ বাবে কৰণীয় সকলোখিনি কৰাৰো প্ৰতিশ্ৰুতি দিয়ে। ইফালে মঙলবাৰৰ দিনটোত ৰেমলৰ প্ৰকোপত আন বিভিন্ন ঘটনাত তিনিগৰাকী লোক আহত হৈছে। প্ৰতিকূল বতৰ আৰু সম্ভাৱ্য দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি মঙলবাৰে মৰিগাঁও জিলাৰ সকলো বিদ্যালয় বন্ধ ঘোষণা কৰিছে। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ৰিমল ঘূৰ্ণীবতাহৰ প্ৰভাৱ। ঢেকিয়াজুলিৰ মিঠা আমত স্কুলীয়া ছাত্ৰ ছাত্ৰী কঢ়িয়াই অনা আল্ট্ৰাবাছৰ ওপৰত পৰিল প্ৰকাণ্ড গছ। ঘটনাত আহত কেইবাজনো ছাত্ৰ ছাত্ৰী। সংকটজনক অৱস্থাত এগৰাকী ছাত্ৰীক তেজপুৰ টাইমছ হস্পিটেলত ভৰ্তি। শিক্ষা বিভাগ আৰু প্ৰশাসনৰ চূড়ান্ত হেমাহিৰ বাবেই এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। ৰাজ্যত ঘূৰ্ণীৰ বিভীষিকা। স্কুল বাছৰ ওপৰত পৰিল প্ৰকাণ্ড গছ। ঢেকিয়াজুলিত ভয়ংকৰ ঘটনাই কঁপাই গ'ল মঙলবাৰৰ পুৱা। বাছ ভাঙি চূৰ্ণাকৃত হ'ল। ভঙা বাছে আঘাতপ্ৰাপ্ত কৰিলে বাছত থকা ছাত্ৰ ছাত্ৰীক। এই গুৰুতৰ ঘটনাত গুৰুতৰভাৱে আহত হ'ল 12গৰাকী কণমানি শিক্ষাৰ্থী। বিভিন্ন প্ৰাইভেট কাৰ ৰখি আছিলে, গাড়ী ৰাস্তাত জাম হৈ আছিলে, বাছখন আহিব পৰা নাছিলে, সেই মুহূৰ্ততে বাছখন পৰিলে, গছডাল পৰিলে। ঢেকিয়াজুলিৰ মিঠা আমত ছেণ্ট উৰ্চলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰৱেশ দুৱাৰত ঘটিল এই ঘটনা। চাওক কিদৰে বাগৰি পৰা গছৰ চেপাত বিধ্বস্ত হৈ পৰিছে স্কুল বাছখন। আহত শিক্ষাৰ্থী কেইজনক ঢেকিয়াজুলিৰ শ্বহীদ মনবৰ নাথ সামূহিক চিকিৎসালয়লৈ ততাতৈয়াকৈ প্ৰেৰণ কৰা হয়। গুৰুতৰভাৱে আহত দুজনক তেজপুৰ চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়। এই ভয়ংকৰ ঘটনাৰ খবৰ পায়েই হোৱা ধোৱা লাগে শিক্ষাৰ্থীৰ অভিভাৱকসকলৰ মাজত। এই যে গছটো পৰিছে, এজনৰ ভৰি ভাঙিছে আৰু বহুতো ছাত্ৰ ছাত্ৰী আহত হৈছে, ইয়াৰ কাৰণে কিন্তু একমাত্ৰ দায়ী শোণিতপুৰ জিলা প্ৰশাসন। যিহেতু ASDMৰ ফালৰ পৰা এই সতৰ্কতামূলক জাননী জাৰি কৰা হৈছিল, জাননী জাৰি কৰাৰ পিছতো প্ৰথমতে বিদ্যালয়খন কিয় খোলা ৰাখিলে, যে শোণিতপুৰ জিলাৰ বিদ্যালয়সমূহ কিয় খোলা ৰাখিলে। বিগত দিনকেইটাত প্ৰচণ্ড গৰমৰ বাবে শিক্ষা বিভাগে 7:30 বিদ্যালয় পাঠদান আৰম্ভৰ ঘোষণা কৰিছিল।
সেইবাবে 7:30 বজাৰ সময়ত স্কুল বাছেৰে আহি স্কুলৰ চৌহদত সোমাব খুজিছিল। কিন্তু যানজঁটৰ বাবে বাছখন ৰৈ যোৱাৰ সময়তে কাষত থকা প্ৰকাণ্ড গছ বাগৰিল আল্ট্ৰা বাছৰ ওপৰত। ইফালে শিক্ষা বিভাগ আৰু প্ৰশাসনৰ চূড়ান্ত হেমাহিৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ তুলিছে অভিভাৱকসকলে। প্ৰতিকূল বতৰৰ পিছতো কি কাৰণে জিলা প্ৰশাসনে স্কুল খোলাৰ নিৰ্দেশ দিছিল ইয়াক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। রাজ্যত রেমলৰ সংহাৰত একেদিনাই মৃত্যুক সাবতিলে তিনিজনকৈ লোকে। গুৱাহাটীত রেমলৰ তাণ্ডৱত পাঞ্জাবাৰীত মিণ্টু তালুকদাৰ নামৰ এজন যুৱকৰ মৃত্যু, পাঞ্জাবাৰীৰ নৱজ্যোতি নগৰৰ মিণ্টু তালুকদাৰ নামৰ যুৱকজনৰ মৃত্যু ঘটাৰ পিছতে শোকৰ ছাঁ পৰিছে অঞ্চলটোত। দুখত ভাঙি পৰিছে মিণ্টুৰ পৰিয়াল। পাঞ্জাবাৰীৰ নৱজ্যোতি নগৰত অঘটন সংঘটিত হৈছে। আমি আকৌ এবাৰ কৈছোঁ যে রেমলৰ প্ৰভাৱ পৰিছে, ক'ত ক'ত পৰিছে, ৰাজ্যৰ বিভিন্ন প্ৰান্তত ক্ষতিগ্ৰস্ত হৈছে আৰু বিশেষকৈ গুৱাহাটী মহানগৰীতো কেইবাটাও ঘটনা এতিয়ালৈকে সংঘটিত হ'ল। তাৰ মাজতে পাঞ্জাবাৰীত এগৰাকী যুৱকৰ মৃত্যুৰ খবৰ আহিছে। মিণ্টু তালুকদাৰ যুৱকজনৰ নাম, নৱজ্যোতি নগৰৰ মিণ্টু তালুকদাৰ, আৰু যুৱকজনৰ মৃত্যুৰ পিছতে শোকত ভাঙি পৰিছে তেওঁৰ পৰিয়ালবৰ্গ, লগতে অঞ্চলটো ঘৰ দুৱাৰ ভাঙি পৰিছে। আটাইখিনি দৃশ্য দেখুৱাইছোঁ। বংগোপসাগৰৰ বুকুত সৃষ্টি হোৱা ঘূৰ্ণীবতাহ ৰিমলে ইতিমধ্যে প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে বাংলাদেশৰ লগতে ভাৰতবৰ্ষৰ কেইবাখনো ৰাজ্যতে ৰিমলৰ প্ৰভাৱ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আৰু কলকাতাকে ধৰি বিভিন্নখন ইতিমধ্যে উত্তৰ পূৰ্বাঞ্চলতো বাকীকেইখন ৰাজ্যতো ইতিমধ্যে প্ৰভাৱ বিস্তাৰ দেখিবলৈ পোৱা গৈছে। বিশেষকৈ অসমৰ যদি কোৱা হয় বৰাক ভেলীত যোৱাকালিৰ দিনটোত যথেষ্ট প্ৰভাৱ দেখিবলৈ পোৱা গৈছিল আৰু তাৰ লগে লগে সমান্তৰালকৈ গুৱাহাটীতো কেইবাটাও বিক্ষিপ্ত ঘটনা ইতিমধ্যে সংঘটিত হৈছে, কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে। আৰু বৰ্তমান সময়ত আমি যিটো ঘৰ দেখুৱাই আছোঁ, ঘৰটো আচলতে পাঞ্জাবাৰীৰ নৱজ্যোতি নগৰৰ এটা ঘৰ, পাহাৰৰ ওপৰত, যথেষ্ট পাহাৰৰ ওপৰৰ এটা ঘৰ। আৰু এই ঘৰটোতে এটা কালি অতি মৰ্মান্তিক ঘটনা সংঘটিত হৈছে। এজোপা চেগুন গছ, আচলতে চেগুন গছজোপা পৰি থিতাতে এজন যুৱক নিহত হৈছে যোৱাকালি নিশা প্ৰায় 2 বজাত। মিণ্টু তালুকদাৰ নামৰ এজন যুৱক আৰু লগতে বিভাগ তালুকদাৰ, তেওঁৰ পিতৃ, এইটো ঘৰতে শুই আছিল আৰু শুই থকা অৱস্থাতে আচলতে যি কালিৰ দিনটোৰ পৰাই কিনকিনীয়া বৰষুণ আৰম্ভ হৈছিল, নেৰানেপেৰাভাৱে বৰষুণ দিবলৈ আৰম্ভ কৰিছিল আৰু এই ঘৰটোতে তেওঁলোক নিশা শুইছিল আৰু শোৱাৰ পিছতেই আচলতে এই যি গুৰিটো আছে, গছজোপাৰ গুৰিটো উভালি এনেদৰে গছজোপাৰ গুৰিটো উভালি এইজোপা এইখন ঘৰতে এনেদৰে পৰি গৈছিল আৰু থিতাতে নিহত হৈছিল মিণ্টু তালুকদাৰ আৰু তেওঁৰ যি পিতৃ আছিল বিভাগ তালুকদাৰ, আচলতে গুৰুতৰভাৱে আহত হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু স্থানীয় লোক আছে কেইবাজনো, আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। দাদা, ইয়াতে কালিৰ দিনটোত কিমানমান বজাত ঘটনাটো সংঘটিত হৈছে? মোটামুটি 2:30 বজাত হ'ল। 2:30 বজাত হোৱাৰ পিছত মানে আমি গাঁতটো যেতিয়া পৰি গ'ল, তেতিয়া ধুম কৰি পৰি গ'ল, তেতিয়া আমি হাৰ পাইছোঁ। হাৰ পাই কিনে উঠিলোঁ, উঠি কিনে দৌৰি আহিলোঁ। আহি কিনে মানে তালাটো মাৰা আছে, খুলিব পৰা নাই। পিছত কঠাৰী আছিল, কঠাৰী ধাপ দি কিনে দৰ্জাটো কাটি দিলোঁ, বেৰাটো কাটি দিলোঁ। কাটি দি ঘৰত সোমালোঁ। সোমাই কিনে মানে বাপেকে ল'ৰাটো শুই আছে একলগত, একলগত শুকাওঁতে পিছত মানে আমি দুটামান সোমালোঁ। সোমাই কিনে ওলাব পৰা নাই, একো কৰিব পৰা নাই। তাৰপিছত মানে মই এটা চাবল নল'লোঁ, চাবল লৈ কিনে খাটটো ভাঙি দিছোঁ। ফিলাই বৰ্ড আছিল, ভাঙি দিলোঁ। ভাঙি দি তাৰপিছত সেইটো ফিলাই দি তাৰপিছত ফাটটো ডাউন কৰিলোঁ। ডাউন কৰাৰ পিছত আকৌ এটা মানে মাটি খান্দিলোঁ, মানে খাটটো তলত মাটি খান্দিলোঁ। খান্দি কিনে খাটটো বহাই দিছোঁ তলফালে, বহাই দি তাৰপিছত চাবল মাৰিছোঁ। মানে লোহাৰ খাট আছিল, পিছত আকৌ চাবল মাৰি মানে উঠাই দিছে। ল'ৰাটোতো নাই, মই চালোঁ যে জীৱাটো ওলাই দিছে। পিছত মানে ল'ৰাটো চালোঁ যে এইটো থাকক, যে তাৰ দেউতাটো তাৰমানে চিহুৰ মাৰি আছে, মোক বাচা, মোৰ বাচা। তেতিয়া মই তাক কি কৰিলোঁ, 4-5 জনে মানে চালটো ধৰি, সিও আছিল আৰু কেইজন আছে, 6-7 জনে মানে চালটো এনেকৈ অলপ মানে দাঙি ধৰিছে। দাঙি ধৰি তলৰ পৰা হাত ধৰি টানি কিনে ওলাইছোঁ। দেউতাক আগে ওলালোঁ, ওলোৱাৰ পিছত তাৰপৰা ল'ৰাটো ওলাইছোঁ। ওলাই কিনে ল'ৰাটো এতিয়া নাই আৰু। তেতিয়া তাক ল'ৰা মানে হেৰি মেডিকেলত লৈ গ'ল, লৈ যায় আকৌ তলত আনিছে, তলৰ পৰা আকৌ জ্বলাই দিছে। দেউতাকে ক'ত ক'ত দুখ পাইছে? দেউতাই হাত ভৰি দুখ পাইছে, ক'ৰবাত ক'ৰবাত মাথা দুখ পাইছে, ল'ৰাটোতো নাই, এইটো বহুত জেগাত দুখ পাইছে। তাই আদামৰা হৈছে মোটামুটি জিন্দা মৰা আৰু সি আছে, এতিয়াও জীয়াই আছে আৰু এনেকৈ। 4 দিন পাছতো উদ্ধাৰ হোৱা নাই মাৰ্ঘেৰিটাৰ টিককৰ অবৈধ কয়লাখনিত জীৱন্তে সমাধিস্থ হোৱা 3 শ্ৰমিকৰ মৃতদেহ। দুৰ্ভোগীয়া শ্ৰমিক তচিনীজনৰ মৃতদেহ
উদ্ধার চেষ্টা চলি থাকার সময়তে মার্কেট আরক্ষী সন্ধান পালে কুখ্যাত কয়লা মাফিয়া রন লুংসেঙর। চারিদিন ধরে তিনি শ্রমিকর মৃতদেহ আবদ্ধ হয়ে থাকা ঘটনার আড়ত রন লুংসেং। ডেথ হুয়া থা উসকা ইনভেস্টিগেশন হমনে শুরু কিয়া। ইনভেস্টিগেশন মে হমে ইস আদমি কা নাম মিলা জো কি ক্লিয়ারলি ইনভলভড থা ইস কেস মে। এই তথ্য লাভ করা মাত্রকে রন লুংসেঙর সন্ধানত অভিযান মার্ঘেরিটা আরক্ষীর। পাছে ঘর ঘেরি ধরার সময়তে আরক্ষীর বেহু ফালি খিড়িকিরে পলাল রন লুংসেং। ये पर्सन इन्वॉल्व था उसमें और ये बहुत टाइम से कोल्ड सिंडिकेट में काम करता है। जब हमने इसके घर पे रेड करी तो ये आदमी कूद कर भाग गया बाहर। रॉन लुंगशा नाम है इनका और इनके घर पे हमको सर्च करने पे इसी रूम से जो ये सारा कैश हमको बरामद हुआ है। কিন্তু রন পলালেও পুৱতিনিশা এক বজাত রং লুংসেঙৰ ঘৰত আৰক্ষীয়ে উদ্ধাৰ কৰিলে বিশাল ধন ভাণ্ডাৰ। বাকচত, বেগত, বিছনাৰ তলত বান্ধিলে বান্ধিলে টকা উদ্ধাৰ হোৱা দেখি হতচকিত হ'ল মাৰ্ঘেৰিটা আৰক্ষী। রনের ঘরত উদ্ধার হওয়া ধনের হিসাব করবলে মার্ঘেরিটা আরক্ষীয়ে ব্যবহার করবলিয়া হল কেবাটাও মেশিন। ঘন্টার পিছত ঘন্টা ধরে হিসাব করার পাছত আরক্ষীয়ে জব্দ করিলে 3 কোটি টাকা। 3 কোটি জেসা টোটাল ক্যাশ সিজন হোনা চাহিয়ে ইনকে ঘর সে। ইয়ে হম লোগ কা পুরি রাত সে চল রহা হ্যায়, মতলব হমে ইনফরমেশন অর ও সব শুরু হো গয়া থা, লেকিন হমনে অরাউন্ড রাত কো 1:30 বজে রেড মারা থা ইনকে ঘর পে। আনফালে চারিদিনে উদ্ধার হওয়া নাই কয়লা খান্দিবলৈ যাওতে জীবন্তে সমাধিস্থ হওয়া 3 শ্রমিকর মৃতদেহ। মেঘালয় জোন আর ফিনালর লগতে নেপালর ভোজপুরের বাসিন্দা দাওয়া শেরপাক উদ্ধার করবলৈ মার্ঘেরিটা আরক্ষীয়ে সহায় লৈছে SDRFর লগতে NDRFর। দো রাত সে ইস কেস মে লগে হুয়ে হ্যায়, উনকি ডেড বডিজ কো রিকভার করনে মে और उसके बाद हमने केस इन्वेस्टिगेशन करके ये सारा प्रोसेस स्टार्ट कर दिया है। मार्गरीटा पुलिस स्टेशन की इंटायर टीम का बहुत ज़्यादा एफर्ट रहा है इस चीज़ में और उन लोगों की दिन रात की मेहनत है ये कि हमें इतना अच्छा एक सक्सेस मिला है। ऑलरेडी हमने सारी एक्सपर्ट टीम्स को बुला लिया है, SDRF, NDRF और एक्सपर्ट जियोलॉजिस्ट भी आ गए हैं, तो हम लोग ऑलरेडी प्रोसेस में हमें पूरी उम्मीद है कि जल्द से जल्द हम डेड बॉडीज़ को निकाल पाएंगे। সরকারে নিষিদ্ধ করার পাছতো তিনিচুকীয়া জেলার লিডুর টিককত চলি আছে রেড হোল মাইনিং, যত অবৈধভাবে জড়িত হয়ে আছে জোন, ফিনাল আর দাওয়া শেরপার দরে শ দুর্ভোগিয়া শ্রমিক। কেটামান টকার বাবে জীবনেরে হেতালি খেলবলে বাধ্য হওয়া এনে শ্রমিকক নিয়ন্ত্রণ করা রন লেংসং গ্রেপ্তার হওয়াল অপেক্ষা করেছে ভুক্তভোগী পরিয়ালে। ডিগবৈ পৰা ৰীণা কাকতি গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মঙলদৈৰ মিছামাৰী চৰত সংঘটিত হ'ল আজব ঘটনা। জানাজা সম্পন্ন হোৱাৰ 4 দিন পিছতে ঘৰলৈ ঘূৰি আহিল এজন যুৱক। কিন্তু কেনেকৈ সম্ভৱ হ'ল এই আজব ঘটনা চাওক আমাৰ এই প্ৰতিবেদনত। আৰু এই প্ৰতিবেদন আগবঢ়াই আমি বাতৰিৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ। জানাজাৰ 4 দিন পিছত ঘৰলৈ উভতি আহিল মৃত যুৱক। অবিশ্বাস্য যেন লাগিলেও সত্য। কিন্তু কেনেকৈ সম্ভৱ হ'ব পাৰে এনে ঘটনা? মৃত যুৱকৰ জানাজাৰ 4 দিন পিছত যুৱকক সোঁশৰীৰে দেখা পাই স্তম্ভিত হ'ল স্থানীয় লোক। ল'ৰাটো বুধবাৰৰ ৰাতিৰ পৰা নাই, আমি পোৱা নাই, ৰাতিৰ পৰা পোৱা নাই। গুচি গৈছিলোঁ পিছত আমি বিচাৰি আছোঁ, বিচাৰি বিচাৰি পোৱা নাই, পোৱা নাই। বোলো ক'ৰবাত আছে যায়গৈ, সি পগলাৰ নিচিনা ঘূৰি থাকে, ক'ৰবাত আছে। তেতিয়া এইটো মৰাটো আকৌ ক'ৰ পৰা লৈছে আমি নাজানো। ঘটনা মঙ্গলদৈ চহৰৰ পৰা কিছু নিলগত থকা চৰাঞ্চল মিছামাৰীৰ। কিছুদিন পূৰ্বৰে পৰা উক্ত অঞ্চলৰ ওমৰ আলী নামৰ এজন যুৱক নিৰুদ্দেশ হৈ আছিল। মঙ্গলদৈ থানাত নিৰুদ্দেশ সম্পৰ্কে পৰিয়ালৰ লোকে এজাহাৰ দিছিল। ইয়াৰ মাজতে হঠাৎ 4 দিন পূৰ্বে গা ধোৱা চাপৰিত উৱলি যোৱা মৃতদেহ প্ৰত্যক্ষ কৰে মিছামাৰী চৰৰ লোকসকলে। উৱলি যোৱা মৃতদেহটো দেখাৰ পিছতে সেইটো ওমৰৰে মৃতদেহ বুলি আৰক্ষীক খবৰ দিয়ে আৰু মঙলদৈ আৰক্ষীয়েও মৃতদেহটো ওমৰৰে বুলি যাৱতীয় কামসমূহ কৰি পৰিয়ালক কটাই দিয়ে। পৰিয়ালেও মৃতদেহটো চমজি লৈ নিয়মৰ মাজেৰে জানাজা সম্পন্ন কৰে। কিন্তু সকলোকে আচৰিত কৰি জানাজা সম্পন্ন হোৱাৰ 4 দিন পিছত সোঁহৰীৰে নিজ গৃহত উপস্থিত হয় ওমৰ।
মই ঘরত নাছিল কাম করব গেছিল বাইর না এইখানে সাপুরীতে সাপুরীর কাম করব গেছিল চারি পাঁচ দিনমান হলে চারি কইনা যান কই জানে মৃত্যু বলে ভাবিল আর মাকটো নাই আসলতে অমরে ঘরত কাকো নজনোয়াক ওলাই গৈছিল কামৰ সন্ধানত তেনেক ঘরের পর বাহির থাকার সময়তে হঠাৎ অমরের সম্পর্কীয় কেজনমানে অমরক প্রত্যক্ষ করে এখন বজারত বজারত লগ পোৱাৰ পিছতে লোক কেজনে তেওঁক ঘরলৈ লৈ আনে তেনেদরে সুহরীরে নিজ গৃহত উপস্থিত হওয়ার পিছত এক প্রকার হওয়া দোয়া লাগিল আহি ফেলে কইল যে লড়াটু পাইছো যে তোমানো মরছে এটু পাইছো কিন্তু মানুষ মরিল আর এটু কেনে পাই পরে এটু কালি ভরা বিচাই লই আহি ফেলে থানাত গেছিল আজি মই পোয়াই আছো আহি ফেলে জানা ইয়াতে আছে আর আনফালে কিদরে হে ওলি যোৱা মৃতদেহটো অমৰৰ বুলি পতিয়ন গল পৰিয়ালৰ লোকে তাকে লৈও প্ৰশ্নৰ উদয় হৈছে আনহাতে গা ধোৱা চাপৰিত উদ্ধাৰ হোৱা মৃতদেহটো প্ৰকৃততে কাৰ সেয়াও এতিয়া ডাঙৰ ৰহস্য মংগলদৈৰ পৰা নৱজ্যোতি মহন্ত ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা